নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আজিৰ ভিডিঅ'ত আপোনালোকক জনাম স্বয়ম আঁচনিৰ বিষয়ে এই আঁচনিখনৰ সম্পূৰ্ণ বিৱৰণ লগতে কেনেদৰে আপোনালোকে এই আঁচনিখনৰ কাৰণে আবেদন কৰিব সম্পূৰ্ণ তথ্য আজিৰ ভিডিঅ'টোত আপোনালোকক জনাবলৈ চেষ্টা কৰিম গতিকে যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো প্ৰেছ কৰিব মোৰ ভিডিঅ'ৰ লেটেষ্ট নটিফিকেশন পাবলৈ আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ স্বয়ম স্বামী বিবেকানন্দ আসাম ইউথ এম্পাৱাৰমেণ্ট স্কিম অসমৰ প্ৰায় 2.5 লাখ শিক্ষিত নিবনুৱাক 50,000 কৈ আৰ্থিক সহায় আগবঢ়োৱা হ'ব এই আঁচনিৰ জৰিয়তে এই আঁচনিখন অসম চৰকাৰৰ বিত্ত বিভাগৰ ফালৰ পৰা ৰূপায়ণ কৰা হ'ব আৰু এই আঁচনিখনৰ আবেদনৰ প্ৰক্ৰিয়া অনলাইন হ'ব ইতিমধ্যে এই অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে এতিয়া আহক আমি জানিলো আপোনালোকক কি যোগ্যতা লাগিব এই আঁচনিখনত আবেদন কৰিবলৈ প্ৰথমতে আপোনালোকে অসমৰ স্থায়ী নাগৰিক হ'ব লাগিব দ্বিতীয়তে আপোনালোকৰ বয়স 40 বছৰতকৈ কম হ'ব লাগিব তৃতীয়তে আপোনালোকে HSLC অৰ্থাৎ মেট্ৰিক পাছ কৰা হ'ব লাগিব আৰু চতুৰ্থতে আপোনালোকে যিকোনো এক সেলফ হেল্প গ্ৰুপ আত্মসহায়ক গ্ৰুপৰ সদস্য হ'ব লাগিব 1 ছেপ্টেম্বৰ 2020 ৰ আগত গতিকে এইখিনি যোগ্যতা থাকিলে আপোনালোকে এই আঁচনিখনৰ কাৰণে আবেদন কৰিব পাৰিব এই আঁচনিৰ অধীনত পোৱা আৰ্থিক সহায়খিনি আপোনালোকে ক'ত আৰু কেনেকৈ ব্যৱহাৰ কৰিব এই ক্ষেত্ৰতো অসম চৰকাৰৰ ফালৰ পৰা এক নিৰ্দেশনা দিয়া হৈছে আহক আমি এই নিৰ্দেশনাটো কি আছে জানি লওঁ এই টকাখিনি আপোনালোকে ম্যানুফেকচাৰিং প্ৰসেসিং সাৰ্ভিস সেক্টৰ আৰু ট্ৰেডিং এইবোৰ ক্ষেত্ৰত আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব লগতে অটো ৰিক্সা ই ৰিক্সা দোকান ৰিপেয়াৰিং সেন্টাৰ টুৰিজম ইত্যাদি ক্ষেত্ৰত আপোনালোকে এই টকাখিনিৰ ব্যৱহাৰ কৰিব পাৰিব এই টকাখিনি আপোনালোকে বিড়ি সিগাৰেট পান মছলা বা অন্য মাদক দ্ৰব্য আৰু নিচাযুক্ত সামগ্ৰীৰ উৎপাদন আৰু বিক্ৰীৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব নোৱাৰিব লগতে প্লাষ্টিক বেগ বিলো 40 মাইক্ৰনছ যিবিলাক প্লাষ্টিক বেগ তৈয়াৰ কৰা হয় সেই প্লাষ্টিক বেগৰ ব্যৱসায়ত আপোনালোকে এই টকাখিনিৰ ব্যৱহাৰ কৰিব নোৱাৰিব এতিয়া আহিছো কেনেদৰে আপোনালোকে এই আঁচনিখনৰ কাৰণে আবেদন কৰিব পাৰিব আবেদন প্ৰক্ৰিয়া আগতে কোৱাৰ দৰে সম্পূৰ্ণৰূপে অনলাইন হ'ব ৱেবছাইটৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা গৈ আপোনালোকে ৱেবছাইটটো এক্সেছ কৰি ল'ব পাৰিব ৱেবছাইটত গৈ প্ৰথমতে আপোনালোকে নিজৰ গ্ৰুপটোৰ নাম দিব লাগিব লগতে এটা মোবাইল নম্বৰ দি কিনে আপোনালোকে ৰেজিষ্ট্ৰেচন কমপ্লিট কৰিব পাৰিব ৰেজিষ্ট্ৰেচন কৰাৰ পিছত আপোনালোকে এখন অনলাইন এপ্লিকেশন ফৰ্ম ফিল আপ কৰিব লাগিব এই অনলাইন এপ্লিকেশন ফৰ্মখনো মই মোৰ ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিম তাৰ পৰা গৈ আপোনালোকে ফৰ্মখন এবাৰ চেক কৰি ল'ব পাৰিব এই ভিডিঅ' ৰিলেটেড আপোনাৰ কিবা প্ৰশ্ন থাকিলে আপোনালোকে কমেন্ট কৰিব পাৰে আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহলে লাইক কৰিব লগতে আপোনাৰ বন্ধুবৰ্গৰ লগত ভিডিঅ'টো শেয়াৰ কৰিব মই প্ৰায় এনেকুৱা ইনফৰমেটিভ ভিডিঅ' মোৰ চেনেলত আপলোড কৰো গতিকে যদি আপোনালোকে এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ